আমি যেতিয়া স্পেচিয়েল ব্ৰাঞ্চৰ আণ্ডাৰ কভাৰ হিচাপে কাম কৰি আছিলোঁ সেই মুহূৰ্তত কৰা কেইটামান কামৰ তথ্য আপোনালোকক দিবলৈ ওলাইছোঁ কেইটামান কামৰ বিষয়ে ক'বলৈ গ'লে প্ৰথমে ক'ব লাগিব ছোৱালীৰ কথা কেনেধৰণে মানস চলিহাই বেলেগক ব্লেকমেইলিং কৰে ছোৱালীক ব্যৱহাৰ কৰি মানস চলিহাই বিশেষকৈ ডাঙৰ ডাঙৰ মানুহখিনিক ব্লেকমেইলিং কৰি নিজৰ কাম উলিয়ায় কিছুমান ছোৱালী গুৱাহাটীত পঢ়িবলৈ যায় তেনেকুৱা ছোৱালীৰ কিছুমান একে মানে আৰ্থিক অসুবিধা থাকে সেই তেনেকুৱা ছোৱালীবোৰক বিশেষকৈ বিচাৰি উলিয়াই সেই ছোৱালীবোৰৰ কোনোবা এজন ব্যক্তিৰ লগত নক্ষ্য যাপন কৰিবলৈ দিয়ে আৰু সেই ছোৱালীজনীৰ লগত স্পাই কেম্প দি পঠিয়াই যাতে সেই সকলোবোৰ তথ্য মানস চলিহাই ৰাখি সেই ব্যক্তিজনক ব্লেকমেইলিং কৰিব পাৰে এই কথা অসমবাসী ৰাইজে নাজানে আৰু বিশেষকৈ এতিয়া অসমত হৈ আছে ছুপাৰীৰ কাম চুপাৰী চিণ্ডিকেটৰ লগত মই সম্পূৰ্ণভাৱে জড়িত আছিলোঁ ছুপাৰীৰ লগত ময়ো চুপাৰী গাড়ী পাৰ কৰাই দিয়া কাম কৰিছিলোঁ আমাক যিখিনি আমি আণ্ডাৰ কভাৰ হিচাপে কাম কৰি আছিলোঁ প্ৰশাসনে আমাক আণ্ডাৰ কভাৰ হিচাপে নিযুক্তি দিয়াৰ পাছত আমাক কিছুমান কাম কৰিবলৈ দিছিলে যেনেধৰণে এতিয়া কোনোবা এখন চুপাৰী গাড়ী যদি পাৰ হৈ আহিব লাগে লাইলাপুৰৰ পৰা শ্ৰীৰামপুৰলৈ আহিব লাগে বা সিহঁতি বৰপেটা ৰোডলৈ আহিব লাগে যেতিয়া তেওঁলোকে আহিব লগা হয় সেই তাৰে কিছুমান মানুহ আছিল কেইজনমান হ'ল যেনেকৈ নজৰুল আছে দিলদা আছে আমাৰ লগত যোগাযোগ কৰি তেওঁলোকে কিছুমান কাম কৰে তেওঁলোকে আমাক সেই সমূহ তথ্যখিনি দিয়ে যে এনেকৈ গাড়ী এখন আহিব সেই গাড়ীখন পাৰ কৰাই দিব লাগে তেতিয়া আমি সেই কথাখিনি মানস চলিহাই কওঁ মানস চলিহাই পাৰ্থ আৰতি মহন্তৰ লগত কথা পাতি কোনটো ৰাস্তাইদি আহিব ডিমা হাচাৰ দি আহিব নে কোনফালেদি আহিব সেই ৰাস্তাটো নিৰ্ধাৰণ কৰে আৰু তাত দৰ দাম ঠিক কৰে যেনেকৈ ধৰি লওক কেতিয়াবা ছিজন ৱাইজত পাৰ কিলো পয়সত্তৰ টকাৰ হয় কেতিয়াবা একেবাৰে নামি পঞ্চল্লিছ টকাও হয় সেই হিচাপত দৰ দাম নিৰ্ধাৰণ কৰে আৰু দৰ দাম মিলে আগ ধন হিচাপত ধৰি দহ লাখ টকা হ'লে সাত লাখ টকা আগধন হিচাপত দিব লাগিব আগধন হিচাপত দিয়াৰ পাছত এটা নিৰ্দিষ্ট সময়ত গাড়ীখন পাৰ হৈ আহিবলৈ দিয়া হয় ঠিক তেনেকৈ বহুতো গাড়ীৰ ক্ষেত্ৰত তেনেকৈ হয় আৰু কিছুমান গাড়ী যে আপোনালোকে দেখে পাৰ্থসাৰ্থী মহন্তই ধৰে বা প্ৰশাসনে ধৰে সেই গাড়ীবোৰ ধৰাৰ ক্ষেত্ৰত এনেকুৱা হয় যেতিয়া প্ৰশাসনৰ লগত তেওঁলোকে কথা পাতে আমাৰ লগত কথা পাতে দৰ দাম নিমিলে তেতিয়া কি হয় সেই গাড়ীখনক ধৰোৱা হয় বা কিছুমান গাড়ীয়ে কি হয় ৱেইটটো কমকৈ কৈ আৰু হেৰিটো বস্তুটো বেছিকৈ আনে তেনেকুৱা গাড়ীখিনিক ধৰি দিয়ে আৰু তেনেকুৱা ক্ষেত্ৰত আপোনাৰ ইউৰিয়া আহে ইউৰিয়া অসমলৈ যেতিয়া আহে ইউৰিয়া অহাৰ ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ ইউৰিয়াত নিষেধাজ্ঞা থকা মুহূৰ্ততো ইউৰিয়া অসমলৈ আহি আছে ইউৰিয়া অহাৰ ক্ষেত্ৰতো একে মানস চলিহা পাৰ্থভাৰতী মহন্তৰ লগত সকলো যোগাযোগ কৰি তেওঁলোকে আনে আৰু ইয়াৰ পৰা যি এফ চি আই চাউল হয় এফ চি আই চাউল বাহিৰলৈ পঠিওৱাৰ ক্ষেত্ৰত কোন মুহূৰ্তত পঠিয়াব কেনেকৈ পঠিয়াব কেনেকৈ যাব এই ক্ষেত্ৰতো নজৰুল আৰু পাৰ্থাৰতী মহন্ত আৰু মানস চলিহাত বিশেষভাৱে জড়িত আছে তেওঁলোকে কোন ৰাস্তাই যাব কেনেকৈ যাব কোনফালে যাব কাৰ ওচৰলৈ যাব সকলোখিনি তেওঁলোকে নিৰ্ধাৰণ কৰে ঠিক তেনেকৈ মানস চলিহাই আৰু বিশেষকৈ যি বিলাতী চিগাৰেট হয় যি বাহিৰৰ পৰা চিগাৰেট আহে সেই চিগাৰেটৰ ক্ষেত্ৰত মেৰাপানীত মানস চলিহাই এখন ডাঙৰ মানে বজাৰ খুলি ৰাখিছে হয়তো সমূহ অসমবাসী ৰাইজে নাজানে মেৰাপানীবাসী ৰাইজে জানে মেৰাপানীত এখন ডাঙৰ চিগাৰেটৰ বজাৰ খুলি থোৱা হৈছে চিগাৰেটৰ বজাৰখনত বিলাতী চিগাৰেট তাত উপলব্ধ হয় মানে গাড়ীয়ে গাড়ীয়ে বিলাতী চিগাৰেট তাত সোমোৱাই আৰু সেই চিগাৰেটখিনি সোমোৱাৰ লগে লগে কি হয় কিছুমান গাড়ীৰ ক্ষেত্ৰত মই যেতিয়া আহিছিলোঁ আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ সেই মাহত প্ৰায় মাহটোত ত্ৰিছখন চল্লিছখন গাড়ী তেনেকৈ সোমায় আৰু লাষ্ট মুহূৰ্তত মই অহাৰ আগে আগে তিনিখন গাড়ী সোমাইছে তেনেকুৱাখিনি মানে বিলাতী চিগাৰেটৰ গাড়ীখিনি মানস চলিহে তাত সোমাই পিনে নিজে চলোৱাই ৰাখিছে আৰু এটা কথা কৈ থওঁ মোক মানসবৰগোহাঁই বুলি ক'লে হয়তো বহুতে চিন নাপাবও পাৰে কাৰণ আমাক মানস চলিহা সঁতে এটা ক'ৰ্ডত দিছিলে প্ৰশাসনৰ ফালৰ পৰা মোৰ নামটো হৈছিলে মণ্টু আৰু মোৰ যি ঘৰৰ ঠিকনা হয় মোৰ ডিব্ৰুগড় বুলি ক'বলৈ দিছিলে ঠিক তেনেধৰণে ময়ো কৈছিলোঁ আৰু সেই ঠিক যিধৰণে মোক ক'ব দিয়ে সেইমতে কৈ আৰু সেইমতে মই মানুহৰ পৰা যিখিনি কাম কৰিবলৈ দিয়ে টকা পইচা লোৱাৰ পৰা সকলোখিনি কৰিছিলোঁ ঠিক তেনেকৈ কয়লাৰ কামৰ ক্ষেত্ৰতো যেতিয়া কয়লাৰ ডিপ' ওলাইছিলে তেতিয়া মানস চলিহাই কয়লাৰ কাম যেতিয়া কৰিবলৈ দিছিলে ঠিক তেনেকৈ মোক বহুতো মানুহে মনটো বুলিয়েই চিনি পাইছিলে আৰু ঘৰ ডিব্ৰুগড় বুলিয়ে জানিছিলে ঠিক তেনেকৈ মানস চলিহাৰ যি কাম কৰিছিলে তাৰ লগত ময়ো প্ৰত্যক্ষভাৱে জড়িত হৈয়ে আছিলোঁ বোলে অকলে তেখেতে কৰিছিলে সেই নহয় আণ্ডাৰ কভাৰ হিচাপত আমাক নিয়োগ কৰাৰ পাছৰে পৰা তেনেকুৱা কামত আমাক বিশেষভাৱে লৈ বিশেষভাৱে আমাক জড়িত কৰি বিশেষ কিছুমান কাম কৰিবলৈ দিছিলে আৰু সকলো কাম মানস চলিহা অকলে নহয় মানস চলিহাৰ লগত পাৰ্থ আৰতি মহন্তৰ পৰা লৈ ডি জি পিৰ পৰা লৈ সকলোখিনি জড়িত হৈ আছিলে প্ৰশাসনিক বিষয়াৰ তত্বাৱধানত এইখিনি কাম চলি আছিলে আৰু সেই প্ৰশাসনিক বিষয়াই কোৱাৰ মতে যিধৰণে ডি জি পি পাৰ্থ আৰতি মহন্তই ডিজাইন বনাইছিলে সেইমতেই মানস চলিহাই মুখ থ'বলৈ ধৈৰ্য আৰু প্ৰণদীপ গগৈক পঠাইছিলে প্ৰণদীপ আমাৰ গোলাঘাটৰ ল'ৰা হয় আৰু ধৈৰ্য্য শিৱসাগৰ তেওঁলোককো এনেকৈ নাম দিয়া হৈছে সকলোখিনি মানে এটা এটা নাম দি পিনে তেওঁলোকক চিনাকি কৰাইছিলে প্ৰণদ্বীপ বিশেষকৈ মানস চলিহাৰ একেবাৰে খাচ মানুহ মানস চলিহাৰ লগত বিশেষকৈ থাকে মানস চলিহাৰ লগত প্ৰায় ইফালে সিফালে যোৱা মেলা সকলো কামৰ ক্ষেত্ৰত যিখিনি কামত হয়তো ময়ো জড়িত নহয় সেই কামতো প্ৰণদ্বীপ বিশেষভাৱে জড়িত আছে যিখিনিয়ে আমাক পঠিয়াইছে তেওঁলোকে সুখত জীৱন যাপন কৰিছে তেওঁলোকে ভালদৰে আছে তেওঁলোকে লাখ বিলাখৰ জীৱন যাপন কৰি আমাক এজন অসমীয়া যুৱকক মৃত্যুৰ মুখলৈ ঠেলি দিছে আৰু সেইদৰে বহুতো মৃত্যু হৈছেও আৰু মোকো সেই একে পথলৈ ঠেলি দিলে